এফালে চাই লওক কেনেকুৱা লেভেলত পানী বাঢ়ি আছে। সেইদিনা এইখিনি জেগাতে ভিডিঅ' কৰিছিলোঁ, তো আজি এইখিনি পালাক। তো চাই থাকক কেনেকুৱা লেভেলত পানী বাঢ়ি আছে। কি হয় কণ্ডিশ্যন ক'ব পৰা নাই, একদম অৱস্থা খুবেই বেয়া। তো চাই থাকক আৰু আগত দেখিলেও কিবা চাই লওক কিমান কষ্ট কৰি খেতি কৰি আছিল আৰু এফালে পানীত চব চাৰখাৰ হৈ গ'ল। তো গাইছ এইকেইদিন অৱস্থা ভয়ানক হৈ আছে বানপানীৰ। তো আমাৰ ইয়াতেও কণ্ডিশ্যনটো বেয়া হৈ আছে, যদিও বানপানী হোৱা নাই তথাপি একদম নদীৰ অৱস্থাটো বেয়া হৈছে। তো আৰু এটা নতুন ভ্লগ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজিও নদীত আহি আছোঁ। তো এইকেইদিন কি হৈছে, এই নদী এই ঘৰ, এই নদী সেনেকুৱা হৈছে। নদীত আহি আছোঁ, যাই আছোঁ। তো আপোনালোকক দেখাম বুলি ভাবিলোঁ, আপোনালোকে চাই থাকক। এফালে চাই লওক কেনেকুৱা লেভেলত পানী বাঢ়ি আছে। সেইদিনা এইখিনি জেগাতে ভিডিঅ' কৰিছিলোঁ, তো আজি এইখিনি পালাক। তো চাই থাকক কেনেকুৱা লেভেলত পানী বাঢ়ি আছে। কি হয় কণ্ডিশ্যন ক'ব পৰা নাই, একদম অৱস্থা খুবেই বেয়া। তো চাই থাকক আৰু আগত দেখিলেও কিবা বেয়া পৰিস্থিতি হোৱা বুলি শুনিছোঁ, তো তাকে যাই আছোঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো কণ্টিনিউ। আৰু এইফালে চাই লওক পাগলীয়া নদী কেনেকুৱা ভয়াৱহ ৰূপ লৈ আছে, কেনেকুৱা পাক দি আছে নদীত চাই লওক। আৰু সেই পাকবোৰ এই মাথাউৰিত খুন্দা নামাৰিবৰ কাৰণে আমাৰ গাঁৱৰ ৰাইজে কিছুমান গাছ কাটি দিছে। কি কৈছোঁ এই ভাইহঁতে এটি এইটো আইনুল আছে, তো আইনুল হাই দি দিয়া হাই। আৰু এইফালে ভাই আছে, তো চাই থাকক ভিডিঅ'টো কণ্টিনিউ। এইফালেতো দেখা পালাকে, তো আগৰ ফালে আৰু কণ্ডিশ্যন বেয়া হৈ আছে, তো দেখাই আছোঁ, চাই থাকক। তৰালি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহৰ বিচৰণ। ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহৰ বিচৰণ। গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন। ৰ'দৰে ৰং ৰং সাঁতোৰং সাঁতুৰি পাৰ হ'বলে যে মন। যাত্ৰা হেঁপাহিছিলা সাগৰ সমান যাত্ৰা। তো এইফালে আৰু বেছি ভয়ানক হৈ আছে, পানী ৰাখাবই পৰা নাই, হৰকা ফুটি আছে। চাই লওক না, চাইডৰ চাইডটো বাৰু বস্তা দি বান্ধি দিছে, তো তথাপি পানী ৰাখাব পৰা নাই। আৰু এইফালে আমাৰ ৰাইজসকল আছে, চাই লওক। এইফালে আগত আৰু মানুহ আছে, বহুত মানুহ আছে ৰখি। তো এইফালে চাই লওক, ওচৰৰ পৰা মই দেখাই দিছোঁ বাৰু কেনেকুৱাকৈ উতলি আছে পানীটো, ভক ভকে উতলি আছে। তো তলৰ পৰাই পানীটো আহি আছে, চাই লওক ওচৰৰ পৰাই কেনেকুৱা ভয়াৱহ দৃশ্য হৈ আছে। আৰু ইফালে মানুহবোৰে বস্তাত মাটি ভৰাই আছে, তো তাৰে চাইডে চাইডে দিয়াৰ কাৰণে। আৰু এটা বেলেগ ঘাট এটাত আহি পালোঁ, এইফালে আৰু বেছি ভয়ানক হৈ আছে। চাই লওক এবাৰ কেনেকুৱা ঢৌ হৈ আছে, চাই লওক। আৰু এইফালে গছ এডাল ভাঙি গৈছে, চাই লওক এবাৰ। এইফালে আমাৰ আছে আমাৰ দাদুহাত পৰাগ আছে, তো চাই লওক কেনেকুৱা শব্দ হৈ আছে। আগৰ ফালে আৰু বেয়া কণ্ডিশ্যন হোৱা বুলি শুনিছোঁ, তো তাকে যাই আছোঁ। আৰু আজি মই একদম কলা কলা পিন্ধি লৈছোঁ, চব চেণ্ডেলো কলা, লং পেণ্টো কলা আৰু মাস্কো কলা। তো ৰাস্তাত যাই আছোঁ চাইকেল লৈ, লগৰকেইটা আগত গৈছে। আৰু এইফালে ঘৰত আহিলেও, আৰু ঘৰত আহোঁতে দেখা পালোঁ এফালে মাছ মাৰি আছে, তো চাই লওক এবাৰ। তো এইখিনিতে শেষ কৰোঁ, নদী চদী চালোঁ বঢ়িয়াকৈ ভাইহঁতে এটি।
তো এইখিনি আছিল ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি থ'ব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ জয় অসম